জি এম চি লৈ গলো আকৌ সমাধি আনিলো ইয়াতে জুবিন গাৰ্গ শেষ বাৰৰ বাবে মানুহে চালে এজন মানুহৰ হাত এখন নাভাঙিল বা চুলি এডাল নলৰি তেওঁলোকে কৈছে তাতে কি হ'ব তাতে এইকাৰণে হৈছে কাৰণ তাতে জুবিন গাৰ্গ মই পাপিষ্ট কেইজন গৈছিল মই হলেও মাৰিলো হয় সেইকেইটা চতুৰ্থ সপ্তাহত বিশ্বাস মই ৰাইজক এটা বস্তু স্পষ্টভাৱে বুজাইছো আইনখনক বিশ্বাস কৰিব ৰাজনীতি দলক বিশ্বাস নকৰিব আইন বেলেগ ৰাজনীতি দল বেলেগ কি আইন এখনেই সংবিধান এখন আমাৰ ভাৰতীয় নিয়ম একেটাই অধিকাৰ সকলোৰে আছে আমি সৰু আমি মূৰ্খ দাদাই আমাক মূৰ্খ আগতে বুজাইছে তাহাঁতি মূৰ্খ তাহাতি বুজি ল আমি এইটোৱে মূৰ্খ যে ৰঙা লাইটটো দেখিলে দুটা পি এছ অ' লৈ পেলাই বগা কাপোৰযোৰ পিন্ধি যোৱা মানুহজনক আমি হাত চেলিব টিকা চেলিব সেইটো আমাৰ আটাইতকৈ ডাঙৰ মূৰ্ মুখামী অসমীয়া জাতিটো কিন্তু মোৰ বিশ্বাস আন্দোলন নহয় এই কথাহে কৈছো হাতে কামেও লাগিব লাগিব প্ৰত্যেকজন অসমীয়া পঢ়িব লাগিব উন্নতি কৰিব লাগিব আই এছ অ হ'ম ডক্টৰ হ'ম ইঞ্জিনিয়াৰো হ'ম আৰু জুবিন গাৰ্গসকলে যিমানখিনি তেজপানী কৰিব লাগে সিমানখিনিও ভাবে কিন্তু আমাক ন্যায়টো লাগিব স্পষ্টভাৱে অসমত আহিবলগীয়া ছাব্বিছ চনত কোন চৰকাৰৰ মই নাম নকওঁ অসম সলনি হ'ব লাগিব সেইটোৱে সকলোৱে জীয়াই ৰাখিব লাগে প্ৰত্যেকটো ৰাজনীতি দলক কৈছো জুবিন গাৰ্গে যদি পলিটিক্স কৰিছে আপোনালোকৰ কটন তাতেই হৈ আছে যদি জুবিন গাৰ্গৰ নামটো লৈ পেলাই টেকটো লৈ পেলাই আপোনালোকে কৈ আছে যে জুবিন মহান মায়াবিনীক বজাই দিম ৰাইজে আমাক ভোট দিব ঘেণ্টা দিব মই একদম স্পষ্টভাৱে কৈছো কোনো আমি বাৰে বাৰে কওঁ ন জুবিন গাৰ্গে কয় আমি কাকো খাতিৰ নকৰোঁ সন্মানি ওঠৰ বছৰীয়া ল'ৰাজন যোনে ভোট দিব পাৰে সেই বৃদ্ধ আশী বছৰীয়া বুঢ়াজনেও ক'ব বা আইতাজনীও ক'ব ঘেণ্টা কাকো খাতিৰ নকৰো যুক্ত খাতি